অসম কেৱল সমস্যাৰ জৰ্জৰিত এখন ৰাজ্য নহয়, এখন প্ৰচুৰ সম্পদ আৰু সম্ভাৱনীয়তাৰে ভৰা এখন ৰাজ্য। বিত্তীয় খণ্ডত বিক্ৰী কৰ, আবকাৰী কৰ, পৰিবহণ কৰ আৰু অন্যান্য ৰাজহ সংগ্ৰহৰ উৎসসমূহৰ সৰলীকৰণ কৰা হয়। সোণোৱাল চৰকাৰৰ দিনত 21.60% বৃদ্ধি হয় ৰাজহ সংগ্ৰহৰ হাৰ। ডিজিটেল পেমেণ্টৰ ক্ষেত্ৰতো চৰকাৰে গ্ৰহণ কৰে বহু গুৰুত্বপূৰ্ণ পদক্ষেপ। বিমুদ্ৰাকৰণৰ সময়ত ৰাজ্য চৰকাৰে ডিজিটেল লেনদেনৰ ব্যৱস্থা কৰাৰ লগতে প্ৰথমবাৰৰ বাবে অসমৰ চাহ বাগানসমূহত মুকলি কৰে ATM সেৱা। 7,84,000 চাহ শ্ৰমিকৰ সুবিধাৰ্থে বেংক একাউণ্ট খোলাৰ ব্যৱস্থা কৰা হয়। সোণোৱাল চৰকাৰৰ দিনত GST বিধেয়ক অনুমোদিত হোৱা দেশৰ প্ৰথমখন ৰাজ্যৰূপে স্বীকৃতি লাভ কৰে অসমে।